আজি মনটো একেবাৰে ভাল লগা নাই মনৰ মাজত বহুত বেছি দুখে যেন আৱৰি ধৰিছে সঁচাকৈ কৈছোঁ ইমান বেয়া লাগিছে নহয় মনটো আজি চাৰিদিন ধৰি খুৰা আমাৰ ঘৰত থাকিছিলে আৰু আজি তেওঁ যামগৈ বুলি কৈছে সেইটো কাৰণে বহুত বেয়া লাগিছে ঘৰখনত এজন অভিভাৱক পোৱাৰ দৰে লাগিছিলে আৰু তেখেত গুৱাহাটীৰ পৰা আহি আমাৰ সকলোৰে মনৰ মাজত সঁচাকৈ আপোন হৈ পৰিলে দেৱহঁতৰ ঘৰলৈ তেখেতে আহিম আহিম কৈ আছিলে মইহে আনিব পৰা নাছিলোঁ সেইদিনা মাহঁতৰ ঘৰত লগ পালে যদিও দেৱহঁতৰ ঘৰখন চোৱাৰ বহুত আশা আছিলে যোৱাৰ আগমুহূৰ্তত দেৱহঁতৰ ঘৰলৈ খুড়াক লৈ আহিলোঁ আৰু দেৱহঁতৰ ঘৰলৈ আহি বহুত বেছি সুখী হৈছে তেওঁ ৰাখি গৈছিলে তিনিচুকীয়ালৈ ৰাখীৰ বাইষাভেকৰ অপাৰেচন আছিলে কালি আৰু তাই তিনিচুকীয়াত থাকিলে ৰাতিপুৱা আহিলে আৰু ৰাখীকো ইছলামপুৰৰ পৰা আনিব গ'লোঁ তাইক ঘৰত নমাই দিম তাৰ আগতে দেৱহঁতৰ ঘৰত সোমাই যাওঁ বুলি ৰাখিকো লগতে লৈ আহিলোঁ আমি অহা গম পাই দেৱই খুব লৰালৰিকে ভাত কেইটামান বহাই দিলে এইফালে লাই আৰু আলু ধুনীয়াকৈ ভাজিছে ৰাখীয়ে আকৌ খুড়াক মোবাইলৰ বিষয়ে অকণমান শিকাই দিছে আৰু তেখেতেও খুব ভাল পায় মানে ভিডিঅ' চিডিঅ' কৰি মই যেতিয়া গুৱাহাটী গৈছিলোঁ তেখেতক ভিডিঅ' কেনেকৈ বনাব লাগে মই শিকাই থৈ আহিছিলোঁ আৰু এফালে দেৱই কৈছে তাই বোলে বহুত শীনাই গ'ল আৰু সেইটো কাৰণে তাই বোলে বহুত বেছি সুখী হৈছে পেট চেট বোলে সৰু হৈ গ'ল আৰু ওজনো বহুত বেছি কমি গ'ল আৰু তাই কাৰণে হাঁহি চাওকচোন বাৰু কিবা কিবি খাই দেৱই নিজৰ ওজনটো বহুত বেছি কমালে বোলে আৰু তাৰ কাৰণে বহুত বেছি সুখী এফাল দেখিছে নাই হাঁহিত মানে ক'ব নোৱাৰা হৈ গৈছে আমি কৈছোঁ যে তই শীনালি বুলি সেইটো কাৰণে মানে তাই বহুত বেছি সুখী হৈছে আৰু খুৰাৰ কাৰণে খুব ল'ৰালৰিকে তাই এফালে ভাত বনাই আছে আৰু আৰু এইফালে ৰাখিক বনাব দিছে চাটনি ৰাখিয়ে কিবা মিক্সিটো বেয়া কৰিব বুলি আকৌ ভয়তে বোলে ৰাখি মিক্সিটো চুবলৈ নিদিয়ে এনেকুৱা নহয় ছোৱালী আৰু আপোনালোকক এটা কথা অনুৰোধ কৰোঁ আমাৰ খুৰাৰ মানে ফেচবুক পেজ এটা আছে চিত্ৰৰঞ্জন গোহাঁই বুলি আপোনালোকে তাত চাব এইটো বয়সত তেখেতে জীৱনটোক উপভোগ কৰিবলৈ অকণমান চেষ্টা কৰিছে কিছুদিন আগতে খুৰীও নাইকিয়া হ'ল আৰু অকলশৰীয়া সময়বোৰ ফেচবুকৰ জৰিয়তে আমাৰ লগতে হাঁহি মাতি সময়বোৰ কটাব পাৰিলে সুখী হ'ব এইফালে বলেনো আহি পালেহি আৰু বলেনে ল'ৰালৈকে মাছ অকণমান লৈ যাব আহিছে আৰু দেৱৰ মানে খং চাওকচোন বাৰু কাৰণ মাছখিনি মানে কাটি অনা নাই গোটাকৈ অনাৰ কাৰণে দেৱৰ পৰা খং উঠিছে গালি খাই বলেনৰ চেহেৰাটো দেখিলে নহয় আৰু এফালে ৰাখিয়ে ভাত বহাত সহায় কৰি দিছে ইমান লৰালৰিকে ভাত বনাবলগীয়া হৈছে কাৰণ চাৰি বজাত মানে খুৰাৰ নাই চুপাৰ আছে আৰু তেখেতক আকৌ উঠাই উঠাই থৈ আহিবগৈ লাগিব সেইটো কাৰণে ময়ো লৰালৰি কৰিছোঁ এফালে এতিয়া মই মাছখিনি ভাজি দিছোঁ ৰাখিয়ে ভাত বাঢ়ি দিছে খুব ল'ৰালৰি মানে খাই বয় এতিয়া আকৌ আমি সোনকালে যাবগৈ লাগিব ৰাখিকো ঘৰত নমাই থৈ যাব লাগিব আমিও আকৌ ঘৰলৈ যাব লাগিব ঘৰলৈ গৈ মেলি কাপোৰ কানি পিন্ধি সুৰাৰ বেগ চেগ পেকিং কৰি আকৌ আমি যাব লাগিব ইছলামপুৰ ইছলামপুৰত আকৌ সুৰাক নমাই থৈ আহিবগৈ লাগিব আজিৰ দিনটোত আমি সকলোৱে মিলিজুলি ভাত এসাঁজ খালোঁ খুৰাও গুচি যাব মনটো সঁচাকৈ বহুত বেয়া লাগিছে ঘৰতে থাকি থাকি কোনোবা গুচি গ'লে বহুত দুখ লাগে সকলোৱে মনবোৰ সেইটো কাৰণে আজি বেয়া লাগি আছে আৰু ভিডিঅ'টোৰ জৰিয়তে খুৰাৰ দীৰ্ঘায়ু কামনা কৰিছোঁ আপোনালোক সকলোৱে খুড়াকো সহায় কৰিব চাব তেখেতৰ ভিডিঅ'সমূহ এইটো বয়সৰ মানুহখিনিক আমি সকলোৱে সহায় সহযোগিতা কৰিব লাগে নহয় জানো বাৰু ধন্যবাদ